ইতিমধ্যে আপোনালোকে দেখিছে যে আমাৰ সোনপুৰা আঞ্চলিক যুৱ সমাজৰ সৌজন্যত আমি আজি চাৰিটা বছৰে আমি দিবানৈক্ষ প্ৰাইজমণি ক্ৰিকেট প্ৰতিযোগিতা আমাৰ সোনপুৰা আঞ্চলিক যুৱ সমাজৰ উদ্যোগত আৰু স্থানীয় ৰাইজৰ সহযোগত আমাৰ ইয়াত আমি পাতি আহিছোঁ। আৰু ইয়াত মেইন উদ্যোক্তা হ'ল আমাৰ সোনপুৰা যুৱ সমাজৰ সভাপতি আমাৰ সকলোৰে মৰমৰ নবিউল আহমেদ। তেখেত যদিও শাৰীৰিকভাৱে অলপ অসুস্থ, তেখেতৰ উদ্যোগতেই আজি আমি এই চাৰিটা বছৰে আমাৰ সোনপুৰা অন্যান্য যুৱকসকলৰ লগত আৰু স্থানীয় ব্যৱসায় আৰু ৰাইজৰ সহযোগত আমি এই অনুষ্ঠানটো পাতি আহিছোঁ। আৰু আজিও আমি আপোনালোকে দেখিছে যে আজি 6 মাৰ্চৰ পৰা আজি 10 মাৰ্চ আমি 5 দিনীয়াকৈ আমি এই খেলখন আমাৰ খেলুৱৈসকলক আৰু আমাৰ খেলবলীয়া ৰাইজক আমি দিয়াবৰ কাৰণে আমি সক্ষম হৈছোঁ। আৰু আজি আমি এই সোনপুৰা আঞ্চলিক যুৱ সমাজৰ আমাৰ যিখন খেলপথাৰত আমাৰ হৈছে এই খেলপথাৰখন এটা ইতিহাস আছে। এই খেলপথাৰখন এসময়ত এই খেলপথাৰখন মানে বিভিন্ন লোকে আবদ্ধ কৰি ৰাখিছিলে। আমি এই সোনপুৰা আঞ্চলিক যুৱ সমাজৰ আমাৰ প্ৰাক্তন আমাৰ সাধাৰণ সম্পাদক আমাৰ অৰুণ চাংমাই ডাঙৰীয়া আছে, উপসভাপতি আমাৰ পুলিন দুৱৰা আছে, আৰু সেই সময়ত মই কাৰ্যকৰী সভাপতি আছিলোঁ আৰু আমাৰ সভাপতি আছিলে চিত্ত বুঢ়াগোহাঁই। আমি সেই সময়তে 1990 চনত এই ফিল্ডখনৰ চাৰিসীমা চমজি লৈছিলোঁ আৰু এই ফিল্ডখনত তাৰ পৰাই আমি বিভিন্ন খেলা ধূলা আমাৰ সোনপুৰা আঞ্চলিক যুৱ সমাজে বিভিন্ন মানে আপোনাৰ জাতীয় উৎসৱকে সংগতি ৰাখি আমি ঈদ বিহু প্ৰীতি সন্মিলনো পাতিছোঁ ইয়াত, আৰু আমি বিভিন্ন 26 জানুৱাৰী পাতিছোঁ, 15 আগষ্ট, 2 অক্টোবৰ, এনেধৰণৰ খেলা ধূলা বিভিন্ন ফুটবল, ক্ৰিকেট আৰু ভলীবল ইত্যাদি আমি ইয়াত খেলাই আহিছোঁ। আৰু আমিও এই বছৰো যোৱা 4টা বছৰে আমি যেনেধৰণে পাতি আহিছিলোঁ আৰু এইটো বছৰো আমি আমাৰ সোনপুৰা আঞ্চলিক যুৱ সমাজৰ উদ্যোগত আমি এই দিবানৈশ প্ৰাইজমণি খেল প্ৰতিযোগিতা টেনিছ বল প্ৰতিযোগিতা আমি খেলাবলৈ সক্ষম হৈছোঁ। আৰু অনাগত আমি অহা যিটো বৰ্ষ 2023 বৰ্ষত আমি এখন ডাঙৰ ইয়াতকৈ ডাঙৰ ভাল ধৰণে খেল আমাৰ ইয়াত পাতিবৰ কাৰণে আমি সৰ্বমুঠ আমাৰ প্ৰাইজমণি 3,33,000 টকা আমি অহা বছৰ যিখন খেল খেলাম 3,33,000 টকা আমাৰ সৰ্বমুঠ প্ৰাইজমণি। আপোনাৰ আজি যি একলাভ হৈছে ইয়াত মেন অফ দ্য ছিৰিজ কিবা ৰাখিছে নেকি? মেন অফ দ্য ছিৰিজ আছে, মেন অফ দ্য মেচ আছে, আৰু আপোনাৰ আছে সৰ্বমুঠ ইয়াত টীম কিমান হৈছিল আপোনালোকৰ দিবানৈ? 65। যিহেতু আৰু এটা কথা আপোনাৰ পৰা জানিব পাৰিছোঁ, যি সময়ত ACA এটা আপোনাৰ বাৰম্বাৰ অনুৰোধ কৰিছে যে টেনিছ বল বন্ধ কৰি ডিউজ বল খেলাব লাগে, এই ক্ষেত্ৰত এতিয়া দেখা গৈছে যে সৰ্বোচ্চ চৰ্চা হৈছে যে আটাইতকৈ বেছি টেনিছ বল খেলোৱা হয়, এই ক্ষেত্ৰত কি ক'ব আপোনাৰ? টেনিছ বল এইটো কাৰণে খেলোৱা হৈছে যে ধৰি লওক প্ৰায়খিনি এইখিনি জিনিয়ৰ মানে ল'ৰাখিনি যিখিনি খেলুৱৈ সেই খেলুৱৈখিনি জিনিয়ৰ খেলুৱৈ, সেইকাৰণে আমি ইয়াত এই টেনিছ বলৰ ছিষ্টেম ৰখা হৈছে। আপোনালোকৰ এনেকুৱা হৈছে নেকি যে ACAয়ে যিটো নিৰ্দেশনা দিছে যে ডিউজ বল খেলাব লাগে, কিন্তু ডিউজ বল সলনি বেছিভাগ দেখা যায় অকল টেনিছ বলে খেলোৱা যায়? ডিউজ বলটো মানে এতিয়া ধৰি লওক কেনেধৰণে আমাৰ ইয়াত প্ৰেক্টিছ হোৱা নাই, প্ৰেক্টিছ হোৱাৰ লগে লগে আমি আকৌ ডিউজ বলো খেলাবলৈ আমি মানে পাছত ব্যৱস্থা ৰাখিম। মই এটা কথা ক'ব বিচাৰোঁ, চাওক এই পৃথিৱী হৈছে ক্ৰীড়াংগন আৰু ক্ৰীড়াই হৈছে শান্তিৰ প্ৰাংগন। মই জয়জয়তে সোনপুৰা আঞ্চলিক যুৱ সমাজৰ সকলো কাৰ্যকৰ্তাক মোৰ তৰফৰ পৰা মই আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ, যিহেতু চাওক তেওঁলোকে তেওঁলোকৰ অশেষ কষ্টৰ বিনিময়ত এনেকুৱা এখন সুন্দৰ খেলপথাৰ তৈয়াৰ কৰি দিছে, যাৰ বিনিময়ত আজি ইয়াতো অসমৰ সদৌ অসমৰ ভিতৰতেই বহুতো খেলুৱৈ আহি অসমৰ ভিতৰত বহুতো খেলুৱৈ আহি ইয়াতে খেল প্ৰদৰ্শন কৰিছে আৰু তেওঁলোকে সন্তুষ্ট হৈছে। আজি সোনপুৰা আঞ্চলিক যুৱ সমাজে যিখন এই প্ৰাইজমণি টেনিছ বল ক্ৰিকেট প্ৰতিযোগিতা পাতিছে এই খেলখনত সেই খেলুৱৈসকলে খেলি খুব ভাল পাইছে আৰু মই নিজেই এই খেলখনত মই হিন্দী কমেণ্টেটি আগবঢ়াই আহিছোঁ প্ৰথম দিনাখনৰ পৰাই, আৰু মই খেলুৱৈসকলৰ মাজতো মই মত বিনিময় কৰিছোঁ। তেতিয়া তেখেতলোকে কৈছে যে সঁচাকৈ সোনপুৰা আঞ্চলিক যুৱ সমাজে যিখন খেল পাতিছে তেওঁলোকে সেই যুৱ সমাজক যথেষ্ট ভাল পাইছে, উৎসাহ যোগাইছে, আৰু তেওঁলোকে কৈছে যে অনাগত দিনত এনেদৰেই সোনপুৰা আঞ্চলিক যুৱ সমাজে যাতে এনেকৈ খেল পাতি থাকক। আৰু মই ক'ব বিচাৰোঁ চাওক আমাৰ অসমৰ ভিতৰতে মই ভাবোঁ
আমাৰ যি এই টেনিছ বল ক্ৰিকেট প্ৰতিযোগিতাৰ দুখনে বৃহৎ খেল হয়, এখন হয় লোৱাৰ আসাম বুলিয়ে ক'ব লাগিব হোজাই নীল বাগানত, তাৰ পাছতে আনখন খেল পাতে আমাৰ নামটি যুৱ সমাজৰ উদ্যোগত যিখন খেল তেওঁলোকে কয় মিনি আই পি এল। কিন্তু মই তাৰ সত্ত্বেও মই এষাৰ কথা ক'ব বিচাৰিম, আজি এই সোণপুৰা ইয়ালৈ আহি মই এটা কথা অনুভৱ কৰিছোঁ, মই এই খেলখনকো মই ঠিক তেনেদৰে মই মিনি আই পি এল ৰূপে মই ক'ব বিচাৰোঁ, যিহেতু ইয়াত অসমৰ বিভিন্ন প্ৰান্তৰ পৰা খেলুৱৈ আহি খেলিছে আৰু খুব ভাল পাইছে ইয়াতে খেলি। ইয়াৰ মাজতে আৰু এটা কথা বিচাৰোঁ, প্ৰায় দিবানৈশ খেলত আপোনাৰ কমেণ্ট্ৰিটো আমি হয়, প্ৰথম কথাটো হ'ল চব মই আচলতে সৰুৰে পৰা মোক হিন্দী ভাষাটো মোৰ বহুত প্ৰিয় আছিল, মই আপোনাৰ যেতিয়া আপোনাৰ যিটো আমাৰ মোৰ মানে এছ এছ এল চিত মই হিন্দীত হায়েষ্ট নাম্বাৰ পাইছিলোঁ আৰু মোক হিন্দী ছাবজেক্টটো মোৰ প্ৰিয়, আৰু মই আচলতে মই কোনো তেনেকৈ বিশেষভাৱে প্ৰথমতে কোনো প্ৰথম পৰ্যায়ত মই কোনো ধৰণৰ তেনেকৈ ট্ৰেইনিং লোৱা নাছিলোঁ, আচলতে মই বহুত কথা দেখি দেখি শিকিছিলোঁ, পিছৰ পৰ্যায়ত মই তেনেকৈ কিছুমান প্ৰশিক্ষণত গ'লোঁ, তাৰ পাছতে সকলো ৰাইজে মোক আঁকোৱালি লৈছে, মই য'তেই গৈছোঁ প্ৰায় জেগাতে, মই অকল উজনি অসম বুলিয়েই নহয় মই নামনি অসমতো কিছু জেগাত ঠাইত গৈছোঁ কমেণ্ট্ৰি কৰিছোঁ, সকলো ৰাইজে মোক আঁকোৱালি লৈছে আৰু তেওঁলোকে শুনি ভাল পায়, সকলোৱে কয় আপুনি আহিব কমেণ্ট্ৰি কৰিব, গতিকে মই তেওঁলোককো যিসকল ৰাইজে মোক আজিৰ তাৰিখত মোক আঁকোৱালি লৈছে তেওঁলোকক মই যথেষ্ট ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আশা ৰাখিছোঁ মই ৰাইজৰ কাৰণে, আৰু এই আচলতে মই ক্ৰিকেটটো ভাল পাওঁ, ক্ৰিকেটটো মই সৰুৰ পৰাই ভাল পাওঁ, মোৰ একদম ব্লাডত আছে, মই নিজে ক্ৰিকেটটো ভাল পাওঁ আৰু সেইকাৰণে ক্ৰিকেটৰ কাৰণে বুলি ক'লে মই আজি মই নিশা মই যিমানেই নহওক 12-1-2 যিমানেই নেবাজক কিয় মই মানে ক্ৰিকেটৰ কাৰণে সিমানখিনি ত্যাগ কৰিবলৈ মই সাজু। ধন্যবাদ কথা, আমি এইটো পিছপৰা অঞ্চল যিহেতু আপোনালোকে দেখিছে এখন ফিল্ডৰ বিশেষকৈ খেলৰ কোনো উপযোগী নহয়, কিন্তু এই ক্ষেত্ৰত আমি উঠি অহা প্ৰজন্মৰ ব্যৱস্থাপনালী যিটো এটা পৰিসৰ দৃষ্টি ৰাখিব লাগে, আমাৰ স্থানীয় যিসকল আমাৰ লোক যিসকল প্ৰজন্মক আমি সুৰক্ষা দিব লাগে, সকলো লোকে ইয়াত সুৰক্ষাৰ ক্ষেত্ৰত আমি এইখন খেলতে খেলা ধূলা কৰি আমি যাতে আমাৰ খেলৰ প্ৰতি যেতিয়া আগ্ৰহী হয় সেই ক্ষেত্ৰতে আমি আগবাঢ়িব বিচাৰিছোঁ, গতিকে আমি ইয়াৰ ক্ষেত্ৰত আমি বিশেষ আমি ক'বলগীয়া কি আছে, ইয়াত আমাৰ বৰ্তমান চৰকাৰৰ যিটো নীতি ব্যৱস্থা এই ক্ষেত্ৰত স্থানীয় ৰাইজৰ যিটো সহযোগিতা আজি আমি দেখিছোঁ দিবানৈক্য আজি 4 বৰ্ষৰ এইটো উদযাপন সমিতি, আমি 1998 চনৰ পৰা এইখন খেলপথাৰৰ আমি এটা ত্যাগ স্বীকাৰ কৰি আহিছোঁ, মোৰ কাষত আছে মোৰ বন্ধুবৰ পুলিন বৰাদেৱ, তেখেতৰ যিটো এটা কৰ্মনিষ্ঠতা যিটো দক্ষতা যিটো সমাজৰ ব্যৱস্থা সেই ক্ষেত্ৰত মোৰ দাদুলালি আছে বিপিন কোঁৱৰ আছে, এই ক্ষেত্ৰত আমি যিখিনি ব্যৱস্থা কৰি আছোঁ, মোৰ সভাপতি হিচাপে চিত্ৰ গোহাঁই আছিলে তেখেতেও আমাক যথেষ্টখিনি উদ্দীপনা যোগাইছিলে, মই 6 বছৰীয়া কালত এই খেলপথাৰখনৰ এটা 4 মাহ নিৰ্ধাৰণ কৰা হ'ল, তথাপিও আমি আমাৰ স্থানীয় গাঁৱৰ এটা পৰিৱেশৰ হিচাপে আমি খেলৰ যিটো বা উঠি অহা প্ৰজন্মৰ যিটোক আমি সুৰক্ষা দিব লাগিব, উঠি অহা প্ৰজন্মৰ ক্ষেত্ৰত আমি যিটো ব্যৱস্থা যে আমাৰ খেলৰ এটা খেল আৰু খেলুৱৈ এই ব্যৱস্থাক আমি উন্নতিকৰণৰ ক্ষেত্ৰত আজি সোণপুৰা যুৱসমাজ যিটো উদ্যোগ লৈছে, মই আন্তৰিকতাৰে ধন্যবাদ জনাইছোঁ নবীউল আহমেদক, মই কৃতজ্ঞতা জনাইছোঁ যিহেতু তেখেতে এখন অসুস্থ পৰিৱেশেৰে এই অনুষ্ঠানটোক যে জীয়াই ৰাখিছে, মোৰ প্ৰাক্তন সহসম্পাদক আছিল সহকাৰী সম্পাদক তেখেতৰ আজি উদ্যোগটোক মই আজি শলাগৰ শৰাই আগবঢ়াইছোঁ, মোৰ বিশেষ ক'বলগীয়া নাই, মই ইয়াৰ মাজেৰে মই কৈছোঁ তেওঁ আমি এৰি যোৱাৰ পিছত ঘৰখন তেওঁ যি হিচাপে সজাইছে, ফটকৃতি নমস্কাৰ, সোণপুৰা যুৱ সমাজক মই ইয়াৰ পৰাই ফটকৃতি নমস্কাৰ, তেওঁলোকক আমি যিখিনি কৈছে আমি ঘা মাৰিব নোৱাৰোঁ, আমি বনাইছোঁ যোৱা ঘৰখন যি ধুনীয়াকৈ সৌন্দৰ্য কৰিলে, আজি মই আহি চকু পানী ওলাইছে, ইমান ধুনীয়াকৈ সৌন্দৰ্যকৈ আমি ঘৰখন বনাইছিলোঁ, ঘৰখনে বনালোঁ কিন্তু তেওঁলোকে সজাই পাই ইমান ধুনীয়া কৰিলে, তেওঁলোকৰ মই ইয়াৰ পৰাই মই চেনেলযোগে নমস্কাৰ কৈছোঁ আৰু যাতে ভৱিষ্যতে উজ্জ্বল হওক।